নমস্কাৰ অসমবাসী ৰাইজ, পুনৰ অন্য এটি ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আৰু যিহেতু মই আজি এমাহমান আগতে তীৰ্থ ভ্ৰমণত গৈছিলোঁ আৰু তাত গৈ প্ৰথম মানে হৰিদুৱাৰত গৈ মানে হোটেল বিচাৰি পোৱা নাছিলোঁ আৰু এখন সৰু হোটেল পালোঁ। তাতে ভাত খালোঁ আৰু এয়া চাওক বুটৰ চব্জি, মাটিমাহৰ দাইল লগত আছে আৰু দুবিধমান চব্জি। আৰু ইয়াৰ খাদ্যবোৰত বহুত মছলা দিয়ে আৰু জলকীয়াও দিয়ে বহুত, আৰু খাই মানে ইমান টেষ্টি নালাগে। আমাৰ অসমৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে। এইখন সৰু হোটেল হয় আৰু ইয়াত আপোনালোকক মই দেখুৱাই আছোঁ ৰুটি কেনেকৈ বনায়। ইয়াতে ৰুটি বনোৱা তৰিকা বেলেগ হয়, মানে এনেকৈ ৰুটিখন হাতেৰে বেলি লৈ আমি যিহেতু বেলনাত বেলিলেও এওঁলোকে তেনেকৈ নেবেলে, হাতেৰে বেলি লয়। আৰু চৌকা বেলেগ ধৰণৰ চাওক আপোনালোকে, ইয়াত দেখুৱাই আছোঁ। আৰু তাত ৰুটিকেইখন চাইডে চাইডে লগাই দিয়ে, এনেকৈয়ে ৰুটি হৈ যায়। বহুত মানে দেখিলে বহুত সহজ যেন নালাগে, মানে বহুত টান এনেকুৱাকৈ বনাবৰ কাৰণে, আৰু খাই বহুত টেষ্টি লাগে ৰুটিখন অৱশ্যে। এয়া চাওক দাদাজনে কেনেকৈ ৰুটি বনাই আছে। দাদা এইফালে চাওক, আৰু এনেকৈ চৌকাটো বহুত গৰম হয়, লাঠিৰে ৰুটিবিলাক উলিয়াই আনে আৰু হঠাৎ এখন ৰুটি পৰি গ'ল জুইত। গাইজ, এইখনে হয় সেই হৰিদুৱাৰত থকা সৰু হোটেলখন, ৰাস্তাৰ নিচেই ওচৰতে। আৰু এয়া চাওক এইফালে সৰু ল'ৰাটোৱে কেনেকৈ ভাতৰ লগত চাৰিখন ৰুটি লৈছে, আৰু চাওক কেনেকৈ হাঁহি দিছে, সি মৰম লগা হাঁহি। গাইজ, মোৰ ভিডিঅ'টো আজিলৈকে ইমানতে সামৰিলোঁ। ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব।